আহি আছে শৰতৰ আন এক উৎসৱ শ্ৰীকৃষ্ণৰ ৰাসক লৈ ক্ৰমে আনন্দমুখৰ মাজুলী। মাজুলীত শৰৎকাল মানেই ৰাস উৎসৱৰ আনন্দ। বুধবাৰে এই লক্ষ্মী পূৰ্ণিমাৰ ঠিক এমাহ পিছৰ পূৰ্ণিমা তিথিতে আৰম্ভ হ'ব ৰাস উৎসৱ। ইতিমধ্যে এই ৰাস পালনাম উপলক্ষে মাজুলীৰ ভাগে ভাগে আৰম্ভ হৈছে প্ৰস্তুতি। মাজুলীৰ সমসত্ৰৰ লগতে কমেও অৰ্ধশতাধিক মঞ্চত অনুষ্ঠিত হ'ব ৰাস উৎসৱ। এই উপলক্ষে আগমনৰ বাবে সকলো ধৰণে চলিছে প্ৰস্তুতি। ৰাসলীলাৰ আখৰা আৰু নাটমেলা পৰ্ব মাংগলিক বিধি অনুসৰি বুধবাৰে সত্ৰ আৰু মঞ্চসমূহত সম্পন্ন কৰা হয়। মাজুলীৰ মাধৱদেৱ কৃষ্টি কেন্দ্ৰটো বুধবাৰে আনুষ্ঠানিকভাৱে সম্পন্ন কৰা হ'ল আখৰা পৰ্বৰ শুভাৰম্ভ। কাইলৈৰ পৰা আমাৰ মাহজোৰা এই আখৰাৰ অন্তত আমি ৰাস অনুষ্ঠিত কৰিম। গতিকে আমাৰ মাজুলীৰ ৰাস ভাগ এটা মাদকতা বেলেগ, মানে আমি আধ্যাত্মিকভাৱে আমি এই অনুষ্ঠানটো পৰিৱেশন কৰোঁ। বহুতে বহুত ৰংচঙীয়া কৰিবলৈ কিন্তু বিচাৰে, আমি কিন্তু সেইটোত গুৰুত্ব নিদিওঁ। বুধবাৰৰ এই শুভাৰম্ভৰ পিছতেই এতিয়া মাংজোৰাকৈ আখৰা পৰ্বৰ বাবে গীতে মাতে খোলে তালে মুখৰ হৈ থাকিব মাজুলী। দিনৰ পৰা নিশালৈ চলি থাকিব আখৰা, ব্যস্ততা বাঢ়িব প্ৰতিগৰাকী শিল্পীৰ। এতিয়াৰে পৰা 100 বছৰ পূৰ্বে স্বাধীনতা যোদ্ধা সত্ৰাধিকাৰ পীতাম্বৰ দেৱগোস্বামীয়ে মুকলি মঞ্চ নিৰ্মাণ কৰি মহিলা যুৱতীসকলেও ৰাসত অভিনয় কৰাৰ ব্যৱস্থা কৰিছিল। তেতিয়াৰ পৰা মহিলাসকলেও ৰাসত সমানেই অভিনয় কৰি আহিছে। ৰাস উৎসৱৰ আগমন উপলক্ষে মাজুলীৰ মুখা শিল্পীসকলো ব্যস্ত হৈ পৰিছে, বিধে বিধে সাজি আছে মুখা। এনেদৰেই আখৰা সম্পূৰ্ণ হোৱাৰ পিছত অহা 15, 16 আৰু 17 নৱেম্বৰত অনুষ্ঠিত হ'ব ৰাস উৎসৱ। 26 শতাধিক শিল্পীয়ে অংশগ্ৰহণ কৰিব সমগ্ৰ মাজুলীৰ ৰাস উৎসৱত। ইফালে শৰতৰ আগমনৰ লগে লগে মাজুলীত উপস্থিত হ'ল প্ৰথমটো বিদেশী পৰ্যটকৰ দল। 15 জনীয়া দলটোত আছে স্পেইন, ফ্ৰান্স আৰু অষ্ট্ৰেলিয়াৰ পৰ্যটক। ভিডিঅ' জাৰ্নেলিষ্ট শৰতৰ সৈতে মাজুলীৰ পৰা তীৰ্থভূঞাৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।